পিটা পুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি একনেস্টার কহিয়ে মুহাসো কো অলবিদা হিমালয়ান নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস শাওয়ার টু শাওয়ার ঘামৰ এক্সপার্ট কুরকুরে খুল যায় তো ফেমিলি বন যায় আর ইনো আপুনি তাইক ইমান শিকাব নালাগে। তাই সোনকালে গা পা ধুই উঠি গোঁসাই ঘৰত চাকি বন্তি জ্বলাই তাৰপিছতহে পাকঘৰত সোমাইছে। পাপা লাহে লাহে চব গম পাবা। গা নোধোৱাকৈ ডাইনিং টেবুলত বহিবলৈ নাপাবা, পাকঘৰতো সোমাবলৈ নাপাবা, ইত্যাদি ইত্যাদি ইত্যাদি। ভাল কৰিছ, ডিচিপ্লিন মেইনটেইন কৰাটো ভাল। সিদিনা মা আৰু দেউতাই কথা পাতি থকা শুনিছিলোঁ, চাকৰিটো হৈ গ'ল যেতিয়া বিয়াখন দি দিয়াই ভাল নহয় জানো? তেনেকৈ কৈছে। বৰ ভাল লাগিব তোমাৰ বিয়াখন খাবলৈ পালে। এশ এখন বিয়া খালেহে বোলে নিজৰ বিয়াখন হয়, আৰু মোৰ এখন বিয়া খালে মোৰ সংখ্যা বাঢ়িব। চাকৰিৰ পিছে পিছে পল্লৱ ঘূৰি ফুৰিবলৈ ধৰিলে। কেইবা ঠাইতো ইণ্টাৰভিউ দিলে, কিন্তু ক'তো সুফল নাপালে। কাৰোবাক চাকৰিৰ কাৰণে খাতিৰ কৰিব নিবিচাৰে, আৰু আনকো ক'বলৈ নিদি চিন্তাই মোক আগুৰি ধৰিলে। উপায় নাপাই ভগৱানৰ শৰণাপন্ন হ'ল। অবশেষত যেনিবা ভগৱানেও আমাৰ প্ৰাৰ্থনা শুনিলে, ভাল খবৰ এটা আহিল। পল্লৱে মানে আমাৰ বাবুৱে চাকৰি পালে, চৰকাৰী চাকৰি। এই খবৰটোৱে আমাৰ ঘৰখনলৈ পুনৰ আশাৰ ৰেঙনি কঢ়িয়াই আনিলে। বুলবুল ব আৰু ক, ভালে আছো? আছো দেই আৰু। অ শুনচোন, কি কথাটো ভাবিছেন নাই বাৰু? নাই নাই দেই, এই বিষয়ে মই তাক একো কথা ভবাত দেখাই নাই। তহঁতে অলপ প্ৰেচাৰ দিব লাগিব। আমিও পিছে কথাটো তলে তলে নভবা নহয়ও। ভাবি থাকিলেই নহ'ব, আমিতো কথাটো ফাইনেলেই কৰি পেলাইছো। এটা কথা কিন্তু মানিছো দেই ছায়া। কি কথা? লৰাও লৰা একেবাৰে কাৰ্তিকহেন লৰা জন্ম দিলি। আমাৰ লগৰ আটাইকেইজনী লৰা ছোৱালীৰ ভিতৰত তোৰ লৰাটোৱেই ধুনীয়া, তোৰেই ভাগ্য দেচোন। এতিয়াই ভাগ্যৰ কথা একো ক'ব নোৱাৰো। কেলেই, যিজনী আহি ঘৰ সোমাবহি সেইজনী গৃহলক্ষ্মী, অপৰূপ সুন্দৰী। ৰবি ৰ, তোক বোৱাৰী ফটোখন দি আছো। বোৱাৰী কেনে লাগিছে? ভালেই লাগিছে। ভালেই লাগিছে মানে পছন্দ হৈছে নাই কোৱা? অঁ মোৰ পছন্দ হৈছে। ল'ৰাই বা কি কয়? ল'ৰাৰ পছন্দ হ'ব, ফটোখন দেখুৱালে পছন্দ হ'ব নহয়। অৱশ্যে ফটোখন দেখাৰ পিছত সি ঘপককৈ না কৰিব নোৱাৰে। বুজিছা, নিজৰ ছোৱালীৰ কথা ক'লে অহংকাৰ কৰা হ'ব। দেখাই শুনাই যিমান ধুনীয়া, কামে কাজেও এক্সপাৰ্ট। আৰু পঢ়াৰ কথাটো বাদেই দিয়া। কি পঢ়ি আছে? হেৰা, পঢ়িবলৈ বাকী একো নাই, সকলো শেষ কৰিলে। তাই নামৰ পিছত ডিগ্ৰী লিখিবলৈ ঠাইয়েই নাই। ওৰা অতি ব্যস্তহে, বেংগালোৰত থাকে, কিবা সেই PGDHC কোৰ্চ এটা কৰি আছে। বিহুত ঘৰলৈ অহা নাই নেকি? আহিছে, এতিয়া তাই ডিগবৈতে আছে। গুৱাহাটীলৈ নাহে হ'বলা? আচলতে কি জান, এইবাৰ তাই মিছ কানাডা হৈছে, আৰু অহাবাৰ মিছ ইউনিভাৰ্চলৈ যাবলৈ প্ৰিপেয়াৰেশ্যন চলাই আছে। হয় নেকি? বৰ ভাল কথা। অসমৰ ৰ'দটো যে বৰ চোকা, এই ৰ'দত ওলালে জানোচা গাৰ ৰংটো ক'লা পৰি যায়, সেইকাৰণে যে তাই ঘৰৰ পৰা ওলোৱাই নাই। ভালেই কৰিছে, এই চোকা ৰ'দত ওলাই তাই গাৰ ৰংটো ক'লা পৰিলে ইমানখিনি প্ৰিপেৰেশ্যন এনেই যাব নহয়। তাতে আকৌ আমাৰ গুৱাহাটীখনো গেল, এজাক বৰষুণ দিয়াৰ লগে লগে চাৰিওফালে বোকা পানীৰে ভৰি পৰে।
এইবোৰ নেদেখাবলৈয়েতো তাইক গুৱাহাটীলৈ নানিলোঁ। তাইৰ পিছে আহিবলৈ খুব ইচ্ছা আছিলে জাননে, পল্লৱক যে চাবলৈ তাইৰ খুব হেঁপাহ জাননে, হাজাৰ হওক দেচোন হ'বলগীয়া মানুহজনক চাবলৈ কাৰণো মন নাযাব কচোন। কেলে নাযাব, যাবই আকৌ। ঐ ছায়া, তোৰ আৰু মোৰ কথাই মনত পেলাচোন, কলেজৰ ক্লাছ এৰি যে লেকৰ পাৰত মনে মনে কত যে কথা পাতিছিলো। তেজনী, সেইবোৰ কথা এতিয়া মনত নেপেলাবি দেই। ঠিক আছে, নেপেলাও দে তেনেহ'লে। বিয়ৈ কলৈ গ'লো? অকণমান ওলাই গৈছে, মই ফোন কৰিছিলোঁ, তই অহা কথাটো গম নাপাই যে। আচলতে কি জানো? কি কচোন? পুলিচৰ চাকৰিকালত একেবাৰে বান্ধোনত থাকিল যে, এতিয়া মুকলি হ'ল নহয়। ঘৰৰ পৰা এবাৰ ওলাই যাব পাৰিলে ক'ত থাকে একেবাৰে নিজেই ক'ব নোৱাৰে। অঁ বন্ধু, ক'ব নোৱাৰিলে কেনেকৈ হ'ব? হে, মনত আছেনে তুমি যে কৈছিলা? আছে আছে, তোমাৰ ল'ৰা হ'লে তোমাৰ ল'ৰালৈ মোৰ ছোৱালীক দিম, আৰু আৰু মোৰ ছোৱালী হ'লে তোমাৰ ল'ৰালৈ নিবা। নিশ্চয় আনিম, নিশ্চয় আনিম, তুমি অকণো চিন্তা নকৰিব। নাই নাই, মই চিন্তা কৰা নাই, তুমি কথা ৰখা মানুহ, ময়ো কথা ৰাখিবলৈ চেষ্টা কৰিম। মইতো কথা ৰাখিমেই, কিন্তু আজিকালি কথাবিলাক অলপ চেঞ্জ হৈছে নহয়, মানে চৰু খুদি চাউল বহাব লাগিব, ল'ৰা ছোৱালীক সুধিহে আমি আগবাঢ়িব লাগিব। মোৰ ছোৱালীয়ে কিন্তু গ্ৰীণ ছিগনেল দিছে আকৌ। হয় নেকি? অঁ, তেতিয়াহ'লে ময়ো মোৰ ল'ৰাক সোধো, অঁ কিবা কি কয়। মই অৱশ্যে আমাৰ ছোৱালী সন্মতি লৈয়ে থৈছোঁ। আমাৰ ল'ৰাই এতিয়ালৈকে মুখ খোলাই নাই, চাকৰিটো পোৱা বেছিদিন হোৱাই নাই নহয়। কিনো কওঁ, চাকৰিটো হ'ল যেতিয়া কিহৰ চিন্তা, বাপেকৰ পুলিচৰ চাকৰি টকাবোৰনো কোনে খাব, সেইখিনিতো তাৰ কাৰণেই সাঁচি থৈছ, হয়নে নহয়? নহয় বুলিনো তোক কোনে কৈছে, তাৰেই সকলো। অই ছায়া, তোক কথা এটা সুধো, বেয়া পাবি নেকি? অ' নেপাওঁ, কচোন। পল্লৱৰ গাৰ্লফ্ৰেণ্ড আছে নেকি? অ' খাওক। নাই অ', তাৰ তেনেকুৱা কোনো ছোৱালী নাই, আচলতে সি কোনো ছোৱালীৰ চকুলৈ চাই আজিলৈকে কথাই পতা নাই। বিয়াৰ আগত সকলোৱে সুধে বাবেহে সুধি চালো, বেয়া নাপাবি দেই আকৌ। নাপাওঁ নাপাওঁ, চাহ খা। আইঐ দেহি, ছায়া, ইমান সাদৰী ছোৱালীজনী ক'ত পালিনো, মোৰ কাৰণেও এজনী চাই দিবিচোন। পলি, তই পঢ়া এৰি চাহ কিয় কৰিলি, মই কৰিলোহেঁতেন নহয়। একো নহয় মা, আপুনি আলহীৰ লগত কথা পাতি আছে নহয়, সেইকাৰণে ময়ে চাহ কৰি আনিলোঁ। পলি, এয়া মোৰ বান্ধৱী, মই যে তোক কৈছিলোঁ আমাৰ ঘৰত ছোৱালী এজনী আছে বুলি, এনেই তাইৰ নাম পলি না, কিন্তু ঘৰত আমি সকলোৱে পলি বুলিয়েই মাতোঁ। নমস্কাৰ। এইবাৰ তাই বি এ ফাইনেল দিব। ভালেই হৈছে দে, তাইৰ পৰীক্ষাৰ পিছত পল্লৱৰ বিয়াখন ঠিক কৰ, পলিনাই তোক কামে বনে সহায় কৰিব পাৰিব। চালো চালো। ঐ ছায়া, তোক কথা এটা সুধো, তই আকৌ কথাটো বেয়াকৈ নল'বি। কচোন। একেখন ঘৰতে ডেকাটোৰ লগত গাভৰুজনী থাকে, তলে তলে লিলিমাই চলি থকা নাইতো? বাপৰে, তোৰ মনটো বৰ সন্দেহবাদী দেই, মোৰ ল'ৰাটোক তই ইমান তলখাপৰ বুলি ভাবিলিনে? থেত, এইজনী ধেমালিহে কৰিছো, আজিৰ পৰা তই আৰু মই বান্ধৱী নহয়, বুইছ, বিয়নি হলো, বিয়নি। কিয় বুলি বৰকৈ হাঁহি আছো যে? কিয়, মই হাঁহিব নাপায় নেকি? পাই, কিয় নাপায়, আচলতে আগতে তেনেকৈ হাঁহি থকা দেখা নাছিলোঁ যে, আজি তোক বৰ ভাল লাগিছে অ, তোৰ মুখৰ এই হাঁহিটো দেখি তোক বৰ মৰম লাগিছে অ। হ'ব, মোৰ কাৰণে মৰম চেলাব নালাগে, যিফালে আহিছা সেইফালে যোৱা। হ'ব দে, মই যাম বাৰু, আগতে কচোন তই কিয় ইমান হাঁহি আছ, তোৰ মনত কিয় ইমান আনন্দ? বাবুদাৰ বোলে বিয়া পাতিব। অকল বাবুদাৰেই নহয়, তোকো বোলে বিয়া দিব। তোমাক কোনে ক'লে? ছাৰ বাইদেউৱে ফোনত কথা পাতি থকা শুনিছিলোঁ। মোক কালৈ দিব? কওঁতেতো দুইজনে মোৰ কথাই কৈছে। কি, তোমালৈ মোক বিয়া দিব? কিয়, তোৰ কিবা আপত্তি আছে নেকি? তোমালৈ মই কেতিয়াও বিয়া নহওঁ। কিয়, মোৰ এই অৱস্থাটো দেখি, মই লোকৰ ঘৰত কাম কৰিব পাৰোঁ, টকা পইচা নাথাকিব পাৰে, আচলতে মোৰ অন্তৰখন বেয়া নহয়ও বুলি। বেয়া বুলিনো তোমাক কোনে ক'লে? সৰুতে মা দেউতাক হেৰুৱাই নিথৰুৱা হয়, কিবাকে বি এটো পাছ কৰিলোঁ। কি, তুমি বি এ পাছ কৰিছা? মিছা কথা কোৱাৰ অভ্যাস মোৰ নাই, খোজ দিব নোৱাৰিলোঁ, চাকৰি বাকৰি এটাও নাপালোঁ, সেইকাৰণে মই লোকৰ ঘৰত কাম কৰিবলগীয়া হৈছে, আৰু এতিয়া যদি তই মোক লগ দিয় আৰু কিবা এটা কৰিবলৈ সাহস পাওঁ, তোৰ কাৰণে মোৰ মনৰ দুৱাৰ সদায় খোলা আছে, কথাষাৰ চিন্তা কৰি চাবি। হেৰি নহয় পলি, দেউতাই ক'লে গৈছো
কোনোবা গাঁৱলৈ গৈছে নেকি? বাবুদালে দৈ আনিবলৈ গৈছে। দৈ আনিবলৈ গৈ ইমান দেৰি কৰেনে? কোনোবা যদি পুৰণা বন্ধু লগ পাইছে হৈছে আৰু। তাতে আকৌ যদি আমাৰ বাবুৰ বিয়াৰ কথা ওলাইছে, মই গম পাইছোঁ এই বেলা আৰু আহি নাপায়। হেৰি শৰ্মা, ইমান চিন্তা কৰি আহিছে যে? আপোনাৰ চিন্তা কৰিবলগীয়া একো নাই, সেইকাৰণে চিন্তা কৰা নাই। অঁ হয় নেকি? আৰু আপোনাৰ আছে কাৰণে আপুনি চিন্তা কৰিছে। বুজিছে শৰ্মা, এই চিন্তা তিনিটা সেইবোৰ বাদ দিয়ক, মোৰলৈকে চাওক। ৰিটায়াৰ্ড হ'লোঁ, লগে লগে একমাত্ৰ ছোৱালীক বিয়া দি উলিয়াই দিলোঁ, এতিয়া একেবাৰে মুকলি। আপোনাৰ দৰে মুকলি হ'বলৈ ময়ো গুণা কথা কৰি আছোঁ ৰ'ব। হেৰি শৰ্মা, বেছি ভাবি চিন্তি থকাটো বৰ ভাল কথা নহয়, ভাবক আৰু সোনকালে সমস্যাটো সমাধান কৰোঁ। বাছ তাকে ভাবিছোঁ ৰ'ব, ল'ৰাই যদি সন্মতি দিয়ে সকলো কাম সোনকালে শেষ কৰিম। শেষ কৰক, শেষ কৰক। কৰোঁ বুলি ভাবিলেই সকলো কাম সকলোৰে সমাধান হৈ যাব। হয়, আচ্ছা শৰ্মা কওকচোন, আপুনি এই বাঁহৰ চুঙাৰ দৈলৈ ক'ৰ পৰা আহিলে? খুঁটিৰ পৰা। খুঁটিৰ পৰা? কি খুঁটিৰ পৰা বুলি কৈছে? মহৰ খুঁটি, মহানগৰীত মহৰ খুঁটি। এই আপুনিও কিবা পৰ্বতত কাছৰ কণী বিচাৰি পোৱাৰ কথা কয়হে। হেৰি কণি কৰ, নাজানে বুজিছে, বহুতেই নাজানে। মহানগৰীৰ ভিতৰতো যে এখন মহৰ খুঁটি আছে। মহানগৰীত মহৰ খুঁটি ক'ত আছে? এই ঔগুলিৰ ৰেলৰ আলিৰ কাষতে। ল'ৰাই এই চুঙা দৈ খাই বৰ ভাল পায়, সেইকাৰণে চুঙা দৈ অলপ লৈ আহিলোঁ। আৰু ঘূৰি আহোঁতে কলংপাৰৰ বজাৰত সোমাই এইয়া এই লোকেল মাছ কেইটামান লৈ। আপোনাৰ ল'ৰাই তাৰমানে লোকেল মাছ খাই বৰ ভাল পায়? অঁ নহয় নহয়, মাছ মাংস কিবা এটা নহ'লে তাৰ পেটলৈ ভাতেই নাযায় নহয়। আচ্ছা, আপোনাৰ ল'ৰাৰ প্ৰতি বৰ মৰম আছে যেন পাইছোঁ। নহয়, সিও মোৰ বৰ খেয়াল ৰাখে, বুজিছে। আচ্ছা, বাবুয়ে ফোন কৰিছে দেখোন। হেল্ল' হেল্ল' মা, পাপা ক'ত আছে? ইমান ফোন কৰিছোঁ, ফোনটো ধৰা নাই যে। নাই দেখোন, কেনিবাদি ওলাই গৈছে, কচোন। শুনাচোন মা, দেউতালৈ ঘৰতে প্ৰেছাৰ চুগাৰ জোখা যন্ত্ৰ এটা কিনিলোঁ। হে, এতিয়াই নিকিনিলেও হ'লহেঁতেন। হ'ব দে, কিনিলি যদি একো নহয়। আৰু পলিলৈ গাইডবুক এখন কিনিলোঁ। ভালেই কৰিলি দে, কেইদিনমান পিছত তাইৰ পৰীক্ষাও আহি আছে নহয়, সেইখনেই তাইৰ সহায় হ'ব। মই ৰাখো নেকি বাবু? ৰাখিছোঁ। ঠিক আছে মা, বাই। বাবুৱে বোলে তোলে গাইডবুক এখন কিনিছে। হেৰি নহয় পলি, দেউতাই ক'লে গৈছে অ? কোনোবা গাঁৱলৈ গৈছে নেকি? বাবুদালে দৈ আনিবলৈ গৈছে। দৈ আনিবলৈ গৈ ইমান দেৰি কৰেনে? কোনোবা যদি পুৰণা বন্ধু লগ পাইছে হৈছে আৰু। তাতে আকৌ যদি আমাৰ বাবুৰ বিয়াৰ কথা ওলাইছে, মই গম পাইছোঁ এই বেলা আৰু আহি নাপায়। তই এনেই আছ যদি কাপোৰকেইটা সামৰি পেলাই গডৰেজত ভৰাচোন, মোৰ পাকঘৰত অলপ কাম আছে। হা, হ'ব মা। এই আয়েখোৱাক মাতচোন, গাড়ীখন লৈ গৈ দেউতাক অকণমান আগবাঢ়ি চাবলৈ যাওঁ। হ'ব মা। সেয়া অকণ্ডা আহিলেই। কোন অকণ? এয়া দেখোন আমাৰ আয়েখোৱা। এওঁৰ আচল নাম হেনো অকণ। কোটা? সি দেখোন আমাক আজিলৈকে এইটো নাম কোৱাই নাই। তোকহে ক'লেনে? কণিকৰ, বিয়াৰ কথা ওলাইছে যেতিয়া বিয়াৰ কথাকেই পাতোঁ। আচ্ছা শৰ্মা, সঁচা কথাটো কওকচোন, আপোনাৰ ল'ৰাৰ বিয়া ঠিক হৈছে নেকি? নাই নাই নাই, হোৱা নাই, হোৱা নাই। হ'বই। কণিকৰ, আপোনাৰ ছোৱালীজনীৰ বিয়াখনৰ কথা মোৰ বহুত দিনলৈ মনত থাকিব দেই, বৰ সুন্দৰ হৈছে। আপোনাৰ এডভাইচ কিন্তু মোক লাগিব। অঁ নিশ্চয়, তেনেহ'লে শুনক, থৰতে এতিয়া দুটামান কথা কৈ থওঁ। অৱশ্যে মই অভিজ্ঞতাৰ পৰাহে কৈছোঁ দেই। আপোনাৰ বিয়াৰ প্ৰাৰম্ভিক বাজেটতকৈ এগুণ বেছি পকেটত মজুত ৰাখিব, বুজিছে? আজিকালি গোটেই কথাখিনিতো আৰু টকাৰ ওপৰতে নিৰ্ভৰ কৰে। আৰু এটা কথা কওকচোন, আপোনাৰ ল'ৰাৰ বিয়াখনতো ইয়াতে হ'ব। তেনেহ'লে গণকে ঠিক কৰি দিয়া দিনত আপোনাৰ ল'ৰাৰ বিয়া, বিবাহ ভৱনে ঠিক কৰি দিয়া দিনতহে আপোনাৰ ল'ৰাৰ বিয়া, বুজিছে? মানে বিবাহ ভৱনে ঠিক কৰি দিয়া দিনতহে আপোনাৰ ল'ৰাৰ বিয়াখন ঠিক কৰিব লাগিব, আৰু তাৰপিছত গোটেই বিয়াখন আপুনি ঠিকাত চলাব লাগিব। হেৰি কৰিব,
তেতিয়াহ'লে মোৰ ল'ৰাৰ ছোৱালী চাবৰ কাৰণেও কাৰোবাক ঠিকা দিব লাগিব নেকি? ঠিকাত দিলে ভাল হয়, মাজত এজন মানুহ থাকিলে আপোনাৰ সহায় হ'ব। অৱশ্যে মোৰ এডভাইচৰ কাৰণে মোক ঠিকা দিব নালাগে দেই, আপুনি যি বিচাৰে মই আপোনাক এডভাইচ দি যাম। ঠিক আছে, তেনেহ'লে মই এতিয়া উঠোহে। অঁ বোলো, অঁ যাব তেনে। হয় পলি, দেউতাই দেখোন আজি সঁচাকৈ বেছি দেৰি কৰিছে অ'। ইমান চিন্তা নকৰিব মা, পাপা আহিব নহয়। পাপাই চাগে দৈ আনি আকৌ কলমপাৰৰ বজাৰলৈ গ'ল। তোক কৈছিলে নেকি? নাই কোৱা। তেনেহ'লে কালি পাপা আৰু বাবুদাই কথা পাতি থকা শুনিছোঁ নহয়। এইকেইদিন বোলে বাবুদাৰ পেটটো বৰ ভাল নহয়। পাপাই কৈছে গৰম সোমাইছে বোলে, দুদিনমান মানিমুনি শাকৰ জোল খুৱাব বুলিও কৈছে। সেইকাৰণে মই কৈছোঁ পুতেকৰ কাৰণে একেবাৰে মৰিব পাৰে। সিফালে যে ৰাতিপুৱাৰ পৰা একো এটা খোৱা নাই, মনতেই নাই। গৈছে গৈছে, ফোনটোও লগত লৈ যোৱা নাই। ফোনটো চাৰ্জত দি থৈ গৈছে। পলি, প্ৰেছাৰৰ দৰৱ খাই গৈছেনে? প্ৰেছাৰ আৰু থাইৰয়ড দুটাৰে খাই গৈছে। চে, মানুহজন যে ক'ত ঘূৰি ফুৰিছে ক'বই নোৱাৰোঁ। বাবুৱে ফোন কৰিছিল, তাক দেউতাকৰ এইবোৰ কথা মই একো কোৱাই নাই। সি যদি কেনেবাকে গম পায় একেবাৰে অফিচ এৰি ঘৰ পাবহি। নালাগে ক'ব মা, পাপা আহিব নহয়। হেৰি নহয় পলি, এই আয়েখোৱাক মাতচোন, গাড়ীখন লৈ গৈ দেউতাক অকণমান আগবাঢ়ি চাবলৈ যাওঁ। হ'ব মা। সেয়া অকণ্ডা আহিলেই। কোন অকণ? এয়া দেখোন আমাৰ আয়েখোৱা। এওঁৰ আচল নাম হেনো অকণ। কোতা, সি দেখোন আমাক আজিলৈকে এইটো নাম কোৱাই নাই। তোকহে ক'লেনে? নাই বাইদেউ, আপোনালোকে মোক আয়েখোৱা বুলি মাতে যেতিয়া মাতক আৰু, মই বেয়া নাপাওঁ নহয়। আৰু আপোনালোকক ক'বলৈ সুবিধাই পোৱা নাই। হ'ব হ'ব, সেইবোৰ কথা পিছতো পাতিম। ছাৰ ওলাই যোৱা বহুত সময় হ'ল। এটা কাম কৰচোন, তই গাড়ীখন লৈ অকণমান আগবাঢ়ি যাচোন। চিন্তা নকৰিব বাইদেউ, ছাৰ আহিব। ছাৰে চাগে বাবুদাৰ বিয়াৰ যা যোগাৰৰ কথাকে কাৰোবাৰ লগত আলোচনা কৰিব গৈছে। কিনো কথা কও, বাবুৰ দেখোন ছোৱালী এতিয়ালৈকে ঠিক হোৱাই নাই, তাৰ বিয়াৰ যা যোগাৰ কৰে কেনেকৈ? নহয় বাইদেউ, ছাৰে মোৰ লগত বিয়াৰ কথা আলোচনা কৰিছে নহয়। বাবুদাৰ বিয়াত হেনো লোকেল মাছ খুৱাব, আৰু মোক সুধিছে আমাৰ ফালে লোকেল মাছ ক'ত পায়। মনে মনে পুতেকৰ বিয়াৰ কাৰণে চব যোগাৰ কৰিছে, অথচ মই একো গমেই পোৱা নাই। কিন্তু কতা, ছোৱালীটো ক'তো ঠিক হোৱা নাই। হিমালয়ান নিম ফেস ওয়াশ, লেকমিসান এক্সপার্ট, রিলেক্সো বাহামাস, কিপ চিলিং কিপ ফ্লিপিং, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, ইন্ডিকা ইজি হেয়ার কালার, টেক ইট ইজি, ক্যাডবেরি ডেয়ারি মিল্ক, ইনলাইকেবলস, শাওয়ার টু শাওয়ার, ঘামর এক্সপার্ট, কুরকুরে, খুল যায় তো ফ্যামিলি বন যায়, আর ইনো।